মোৰ হাতৰ আঙুলিত ধৰি তেওঁ মোক আগুৱাই নিলে। কবি বিজয় বেজবৰুৱা। মোৰ হাতৰ আঙুলিত ধৰি তেওঁ মোক আগুৱাই নিলে। পাহাৰ পৰ্বত গছ লতিকা জান জুৰি ভাঙি আমি আগুৱাই গলো। মোৰ আঙুলিৰে উজাই আহি মোৰ সৰ্বাংগত বিয়পি পৰিল তেওঁৰ হাতত লাগি থকা নাঙলৰ মুঠিৰ গোন্ধ। কি কৰ্কশ তেওঁৰ হাতৰ তলুৱাৰ স্পৰ্শ, কি লৌহ কঠিন আছিল সেই দুহাত, অথচ সেই শৈল হাতে আৱৰি ৰাখিছিল তেওঁৰ কলিজাত মনোৰম এখন গোলাপ বাগান। ধাৰাষাৰ বাৰিষা এটা ছাতি হৈ মোক আৱৰি ৰাখিছিল সেই লৌহ কঠিন হাত দুখনে। ৰ'দত পুৰিব দিয়া নাছিল মোৰ পিঠি। তেওঁৰ হাতত ধৰি ধৰি মই আগুৱাই গলো, পাহাৰ পৰ্বত ভাঙি নৈ জান জুৰি নেওচি। মই উভতি চাইছো তেওঁৰ সৈতে এৰি অহা বাটৰ নক্সা। সেই বাটত কেৱল তেজ, শিল আৰু কাঁইটক বাধা দিব পৰা নাছিল নাঙলৰ পিছত দৌৰি ফুৰা তেওঁৰ ভৰিৰ কঠিন তলুৱাই। কিন্তু তেওঁৰ চকুত আছিল পৃথিৱীৰ আটাইতকৈ সুখী মানুহজনৰ ছবি। ফাটি যোৱা ভৰিৰ তলুৱাত ভৰ দি তেওঁ হাঁহি আছিল। মোৰ হাতৰ আঙুলিত ধৰি তেওঁ মোক আগুৱাই নিলে। পাহাৰ পৰ্বত গছ লতিকা জান জুৰি ভাঙি আমি আগুৱাই গলো। আমি আগুৱাই গৈ থাকিলো, শিলত খুপি খুপি য'ত হাজিৰ হলোগৈ তাত তেওঁ নাই। ক'ত ক'ত গ'ল মোৰ পিতাই?